গৰু নাই আমাৰ গাঁওখনত, গৰু আমাৰ 4 হালমান গৰু আছে আমাৰ গাঁওখনত। আৰু সেই ময়ো যদিও মাটি বেছি, মই গৰুৱে খেতি কৰোঁ। মাজে মাজে প্ৰয়োজন হ'লে অতি তেতিয়া কেতিয়াবা ট্ৰেক্টৰ মই হায়াৰ কৰোঁ। কিন্তু সেই গৰুহালৰ কথাটো অকণমান সুকীয়া। মই আচলতে কৃষিটো খেতি, কৃষিটো কৃষি নহয়, আমাৰ জীৱন, আমাৰ সংস্কৃতি। আৰু এটা এইখিনি ঘপককৈ মনতে কথা এটা আহিছে, মই কওঁ, ইমান দূৰ সমীচীন নাজানো। বিহু গীত এটাত যেতিয়া অকণমান অপভ্ৰংশ হয়, গুৰুত্বে চিঞৰ বাখৰ তুল স্থূল, যে কিয় আমাৰ সংস্কৃতি অপভ্ৰংশ কৰিব, বিজতৰীয়া হ'ল সংস্কৃতি। কৃষিটো আমাৰ জীৱন, আমাৰ সংস্কৃতি। কৃষিত যিমানখিনি পৰিৱৰ্তন আহিছে, সেই পৰিৱৰ্তনখিনি ঠিকেই, পৰিৱৰ্তনৰ গতিধাৰাক আমি স্বীকাৰ কৰি ল'ব লাগিব, কিন্তু সেইখিনি ধৰি ৰখাত কাৰোবাৰ কিবা, কোনোবাই কিবা মাত মতা মই আজিলৈকে শুনা নাই। অন্নপূর্ণা বীজ লাইব্রেরির বেনারত আজি গত প্রায় 20 বছর মানে হল, মই বিভিন্ন প্রজাতি আমার থলুয়া শস্যর জাতবিলাক কেনেকে সংরক্ষিত হয়ে থাকে তার প্রচেষ্টা চলাই আহিছো। নিজে ইয়াত মোর এই বছর 500 বিধতকৈ অলপমান বেছি হব সাগে, সিমানখিনি ধান মই খেতি করিম, সংরক্ষণ করার কথা ভাবিছো, মানে প্রত্যেক বছরে সেইখিনি খেতি করো। প্ৰজাতিও আছে, বেঙেনা, জলকীয়া বা অন্য যিখিনি আমাৰ থলুৱা শস্য, তেনেকুৱা ধৰণৰ প্ৰজাতিখিনিও আমি ৰাখোঁ। অকল ইয়াৰ মাজতে নহয়, আমাৰ দুটা ধৰণে কনজাৰ্ভেশ্যন হয় অন্নপূৰ্ণা ছিড লাইব্ৰেৰীৰ আণ্ডাৰত, ইনচিটু আৰু এক্সিটু। ইনচিটু এক মানে কথাটো এনেকুৱা, আমি ইয়াত কিছুমান বস্তু আনি ইয়াত আমি সংৰক্ষণ কৰোঁ, আৰু কিছুমান আমাৰ বিভিন্ন ধৰণৰ গোটেই অসমজুৰি আমাৰ কিছুমান ফাৰ্মাৰ গ্ৰুপ আছে, সেইসকলৰ লগত তাতে আমাৰ সংৰক্ষিত হৈ থাকে। তেনেকুৱা এটা, তেনেদৰে এটা সংৰক্ষণৰ আন্দোলন গঢ় লৈ উঠিছে, আৰু এইখিনি আমাৰ জাতীয় পৰিচয়, জাতীয় সম্পদ। গতিকে এইখিনিত আমি তেনেধৰণে যাতে আমি স্কুল কলেজৰ যিখিনি ইয়ংষ্টাৰ, যিখিনি উঠি অহা প্ৰজন্ম, সেইখিনিও যাতে এইখিনিক আদৰ কৰিবলৈ শিকে, তাৰ মূল্যটো বুজি পায়, গুৰুত্ব বুজি পায়, গতিকে সেইখিনি তেনেকুৱা প্ৰচেষ্টাও আমাৰ আছে। এই সময়খিনি আচলতে আহাৰ শাওন, এই সময়খিনি আমাৰ কৃষক ৰাইজৰ কাৰণে বৰ গুৰুত্বপূৰ্ণ সময়। আৰু কি হয়, এই সময়খিনিৰ ওপৰতে নিৰ্ভৰ কৰি আমাৰ সোণগুটি চপোৱাৰ সেই আঘোণৰ যিটো সপোন তাতে, ইয়াতে লুকাই থাকে আজি এই পৰিশ্ৰমৰ ওপৰতে। আৰু খুব ব্যস্ত কৃষক ৰাইজ কৰে।